নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আমাৰ নিৰ্বাচন বিশেষ অনুষ্ঠান ৰাইজে ৰজালৈ সকলোকে স্বাগতম জনাইছো নিৰ্বাচনৰ বতাহে বাৰুকৈ চানি ধৰিছে অসম তথা ভাৰতবৰ্ষ নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল অসমত তিনিটা পৰ্যায়ত নিৰ্বাচন হ'ব অসমত পঞ্জীকৃত ভোটাৰৰ সংখ্যা হৈছে প্ৰায় 2 কোটি 40 লাখ এই 2 কোটি 40 লাখ লোকে ভাগ্য নিৰ্ণয় কৰিব 14টা সমষ্টিৰ ইয়াৰ বিপৰীতে সমগ্ৰ ভাৰতবৰ্ষত 97 কোটি ভোটাৰ্ছ পঞ্জীকৃত আৰু তেওঁলোকে ভাগ্য নিৰ্ণয় কৰিব 243জন প্ৰাৰ্থীৰ নিৰ্বাচনৰ কিছু বিশেষ বাতৰি আৰু বিশ্লেষণ লৈ আপোনালোকৰ ওচৰত আহিছোঁ ৰাইজে ৰজা এই অনুষ্ঠানত চাওঁ আহক আমাৰ প্ৰথমটো বিশ্লেষণ প্ৰথমটো বিশ্লেষণ এক গগৈয়ে দুই গগৈৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে এই অভিযোগ অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ এতিয়া এক গগৈ কোন এক গগৈ হৈছে অখিল গগৈ আৰু বাকী দুই গগৈ হৈছে লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈ এই তিনি গগৈয়ে বিগত সময়ত বহুবাৰ শিৰোনাম দখল কৰিছে মূলতঃ যেতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিল সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে একেখন মঞ্চতে যেতিয়া এই তিনি গগৈয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল তেতিয়া সেই বাতৰিয়ে সংবাদ শিৰোনাম দখল কৰিছিল আন নালাগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ইয়াৰ প্ৰত্যুত্তৰ দিছিল প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল পুনৰ তিনি গগৈৰ প্ৰসংগ বিগত সময়ত আমি যোৰহাট সমষ্টিক কেন্দ্ৰ কৰি তিনি গগৈৰ বিশ্লেষণ আগবঢ়াইছিলোঁ সেই তিনি গগৈ আছিল গৌৰৱ গগৈ তপন গগৈ আৰু কনক গগৈ গৌৰৱ গগৈ যোৰহাটৰ পৰা এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ইয়াৰ বিপৰীতে তপন গগৈ সেইটো সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী অৰ্থাৎ সমুখ সমৰত গৌৰৱ গগৈ আৰু তপন গগৈ এইবাৰ তিনি গগৈৰ যি আমি উল্লেখ কৰিছোঁ সেই তিনি গগৈ হৈছে লুৰিণ গগৈ অখিল গগৈ আৰু গৌৰৱ গগৈ আৰু এই বিশ্লেষণৰ ভিত্তি হৈছে মন্ত্ৰী পীযুষ হাজৰিকাৰ এক মন্তব্য পীযুষ হাজৰিকাই কি মন্তব্য কৰিছিল চাই লওঁ আহক গৌৰৱ গগৈ ডাঙৰীয়াক আনি ফচাই ল'লে কেইদিনমানৰ আগলৈকে কৈ আছিলে তিনি গগৈ এতিয়া অখিল গগৈ ডাঙৰীয়া কেইদিনমানৰ পাছত এক গগৈ হৈ যাব ইয়াতে ৰণত পৰিব গৌৰৱ গগৈ ডাঙৰীয়া আৰু ডিব্ৰুগড় ৰণত পৰিব লুৰিণজ্যোতি গগৈ ডাঙৰীয়া এইটো অখিল গগৈ ডাঙৰীয়াই কাজ সাজি কৰিলে ষড়যন্ত্ৰ কৰিলে আকৌ কৈছোঁ অখিল গগৈ ডাঙৰীয়াই ষড়যন্ত্ৰ কৰি দুয়োগৰাকী অন্য গগৈ ইলেকশ্যনত হৰুৱাবলৈ লাগি গ'ল এয়া হৈছে পীযুষ হাজৰিকাৰ মন্তব্য মন্ত্ৰীগৰাকীয়ে ক'ব বিচাৰিছে অখিল গগৈয়ে অভিসন্ধি কৰি প্ৰক্ষেপ কৰিলে গৌৰৱ গগৈ যোৰহাটক আৰু লুৰিণ গগৈক ডিব্ৰুগড়ত যদিওবা কাজিৰঙা সমষ্টিত গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰিলে হয় কাজিৰঙাৰ যি জনবিন্যাস সেই জনবিন্যাসে কিছু গৌৰৱ গগৈক সমৰ্থন কৰিলে হয় আৰু গৌৰৱ গগৈয়ে অধিক ভোট লাভ কৰিলে হয় পীযুষ হাজৰিকাৰ মতে কিন্তু ইয়াৰ বিপৰীতে অখিল গগৈয়ে অভিসন্ধি ৰচনা কৰি কুৎসা ৰচনা কৰি গৌৰৱ গগৈক প্ৰক্ষেপ কৰিলে যোৰহাটৰ পৰা যোৰহাটৰ জনবিন্যাসে যিহেতু গৌৰৱ গগৈক সমৰ্থন নিদিয়ে পীযুষ হাজৰিকাৰ বাহাত গতিকে যোৰহাটত প্ৰায় 2.5 লাখ ভোটত পৰাজিত হ'ব গৌৰৱ গগৈ তপন গগৈৰ বিৰুদ্ধে এই যুক্তি পীযুষ হাজৰিকাৰ ইয়াৰ বিপৰীতে ডিব্ৰুগড়ত লুৰিণ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে আৰু এই যি পদক্ষেপ লুৰিণ গগৈৰ এই পদক্ষেপৰ আঁৰতো অখিল গগৈ আছে বুলি পীযুষ হাজৰিকাই ক'ব বিচাৰিছে ষড়যন্ত্ৰমূলকভাৱে অখিল গগৈয়ে লুৰিণ গগৈক প্ৰক্ষেপ কৰিলে ক'ত ডিব্ৰুগড়ত আৰু ডিব্ৰুগড়ত যিহেতু বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল গতিকে ডিব্ৰুগড়ৰ লুৰিণ গগৈ 4 লাখ ভোটত পৰাজিত হ'ব এই অংক পীযুষ হাজৰিকাৰ তিনিওজন গগৈ আহোম সম্প্ৰদায়ৰ প্ৰতিনিধি স্বাভাৱিকতে আৰু আহোম সম্প্ৰদায়ে বিশেষকৈ উজনি অসমৰ সমষ্টিসমূহত সেয়া বিধানসভাৰ নিৰ্বাচনেই হওক বা লোকসভাৰ নিৰ্বাচনেই হওক এক নিৰ্ণায়ক ভূমিকা পালন কৰে অসমত আহোম সম্প্ৰদায়ৰ লোকৰ সংখ্যা হৈছে প্ৰায় 16 লাখ 15-16 লাখ আৰু তেওঁলোকৰ বেছিভাগেই বসবাস কৰি আছে উজনি অসমৰ জিলাসমূহত বিশেষকৈ আমি যদি ডিব্ৰুগড় সমষ্টিটোৰ কথা ডিব্ৰুগড় সমষ্টিটোৰ বিশ্লেষণ আগবঢ়াওঁ ডিব্ৰুগড় সমষ্টিটোত প্ৰায় 12-13 লাখ ভোটাৰ্ছ আৰু তাৰে 3-4 লাখ আহোম সম্প্ৰদায়ৰ লোক আৰু ডিব্ৰুগড় সমষ্টিটোত চাহ জনগোষ্ঠীৰ লোকসকলেও নিৰ্ণায়ক ভূমিকা পালন কৰে গতিকে আহোমসকলে এক নিৰ্ণায়ক ভূমিকা আগৰ পৰাই পালন কৰি থকাৰ পৰিপ্ৰেক্ষিতত তিনি গগৈৰ প্ৰসংগটো বাৰম্বাৰ উত্থাপন হৈছে অখিল গগৈয়েও নিশ্চিতি দিছে তেওঁৰ দলটোৱে সম্পূৰ্ণ সমৰ্থন আগবঢ়াব গৌৰৱ গগৈক আন নালাগে শিৱসাগৰ জিলাত বা অখিল গগৈৰ সমষ্টিত গৌৰৱ গগৈ আৰু অখিল গগৈয়ে একেলগে নিৰ্বাচনী ৰেলী কৰাৰো পৰিকল্পনা কৰিছে অনাগত সময়ত এই ৰাজনীতিক কোন দিশে আগবঢ়াই সেয়া লক্ষণীয় হ'ব কিন্তু মন কৰিবলগীয়া হৈ পৰিছে গগৈ বনাম গগৈৰ এই যুঁজখন মূলতঃ যোৰহাটত
কিন্তু পীযুষ হাজরিকার এই মন্তব্যই যথেষ্ট তাৎপর্য বহন করেছে পীযুষ হাজরিকার মন্তব্যৰ প্ৰতিক্ৰিয়া গৌৰৱ গগৈৰ পৰা কেনে ধৰণে আহে সেয়া লক্ষণীয় হ'ব কিন্তু গৌৰৱ গগৈয়ে অতি গুৰুত্ব অতি তাৎপর্যপূর্ণভাৱে এক মন্তব্য কৰিছে তেওঁ কৈছে তেওঁ তপন গগৈৰ বিৰুদ্ধে বিষবাস্পনি বিয়পায় বা আন কোনো প্ৰাৰ্থীৰ বিৰুদ্ধে কটু মন্তব্য নকৰে তেওঁ নিকাভাৱে নির্বাচনী পথাৰ নামিছে আৰু যোৰহাট সমষ্টিটো তেওঁ পিতৃ সমষ্টি 1971 1977 চনত পিতৃয়ে প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছিল গতিকে পিতৃৰ সমষ্টিলৈ তেওঁ ঘূৰি আহিছে ফলাফল কি হ'ব সময়ে ক'ব কিন্তু যুঁজখন হৈ পৰিছে মন কৰিবলগীয়া শাসক দল ভাৰতীয় জনতা পাৰ্টিয়ে দাবী কৰিছে তেওঁলোকে সমাগত লোকসভাৰ নিৰ্বাচনত 370খন আসন পাবলৈ সক্ষম হ'ব আৰু বিজেপি নেতৃত্বাধীন এন ডি এ 400খন আসন স্পৰ্শ কৰিব এক প্ৰকাৰ অভিলেখ ৰচনা কৰিব ইয়াৰ পূৰ্বে 1984 চনত ৰাজীৱ গান্ধীৰ নেতৃত্বত যেতিয়া লোকসভাৰ নিৰ্বাচন হৈছিল সেই লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছ দলে এককভাৱে 414খন আসন পাবলৈ সক্ষম হৈছিলে তাৰ পিছত কিন্তু 400খন আসন কোনো এটা মিত্ৰজোঁটে বা কোনো এটা ৰাজনৈতিক দলে পাবলৈ সক্ষম হোৱা নাই 1984 চনৰ সেই প্ৰেক্ষাপট পৃথক আছিলে কাৰণ নিৰ্বাচনৰ পূৰ্বে অক্টোবৰৰ 30 তাৰিখে সেই সময়ৰ তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক ৰাজীৱ গান্ধীৰ মাতৃ ইন্দিৰা গান্ধীক তেওঁৰ নিজৰে দেহৰক্ষীয়ে গুলিয়াই হত্যা কৰিছিল প্ৰেক্ষাপট পৃথক আছিলে কংগ্ৰেছে অভিলেখ ৰচনা কৰিছিল 414খন আসনেৰে এইবাৰ বিজেপিয়ে অভিলেখ ৰচনা কৰিব পাৰিবনে এক ডাঙৰ প্ৰশ্ন যিহেতু তেওঁলোকে দাবী কৰিছে 370খন আসন বিজেপিয়ে এককভাৱে পাব কিন্তু বিজেপিৰ এই 370খন আসনৰ যি সপোন পূৰণ তেতিয়াহে হ'ব যেতিয়া বিজেপিয়ে দক্ষিণৰ ৰাজ্যসমূহ দখল কৰিবলৈ সক্ষম হ'ব আজিৰ তাৰিখত বিজেপি দক্ষিণৰ ৰাজ্যসমূহত তুলনামূলকভাৱে শক্তিশালী নহয় বা দুৰ্বল বুলি ক'ব পাৰি কৰ্ণাটকক বাদ দি কৰ্ণাটকত বিজেপিয়ে একাধিকবাৰ চৰকাৰ গঠন কৰিছে এইবাৰ কিন্তু কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনত বিজেপি পৰাভূত হৈছে বৰঞ্চ কংগ্ৰেছে চৰকাৰ গঠন কৰিছে কৰ্ণাটকত বাদ দি বাকী ৰাজ্যসমূহত বিজেপিৰ ফলাফলে নিৰ্ণয় কৰিব বিজেপিৰ 370ৰ সপোন যদিহে দক্ষিণ ভাৰত দখল কৰিব নোৱাৰে সেই সপোন পূৰণ নহ'ব বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে মন্তব্য কৰে আৰু সেইকাৰণে দেখা পোৱা গৈছে দক্ষিণ ভাৰতক গুৰুত্ব সহকাৰে লৈছে অগ্ৰাধিকাৰ দিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা মাৰ্চৰ 15 তাৰিখৰ পৰা তেওঁ দক্ষিণ ভাৰতৰ বিভিন্ন ৰাজ্য ভ্ৰমণ কৰি আছে কেৰেলালৈ গৈছে কেৰেলাৰ ৰাজধানী তিৰুৱনন্তপুৰমলৈ গৈছে তামিলনাডুৰ কন্যাকুমাৰীৰ পৰা তেওঁ এই যাত্ৰা আৰম্ভ কৰিছে নিৰ্বাচনী ৰেলী সমাৱেশ বা নিৰ্বাচনী সভাত তেওঁ উপস্থিত আছে সভা সম্বোধন কৰিছে কইম্বাটুৰলৈ গৈছে তেলেংগানাত আমি তেওঁক দেখা পাইছোঁ অন্ধ্ৰপ্ৰদেশত তেওঁ ৰেলী কৰিছে আন নালাগে কৰ্ণাটকত যিটো সমষ্টি মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ সভাপতি ৰাষ্ট্ৰীয় সভাপতি সেই সমষ্টিটোত গৈও মোদীয়ে ৰেলী কৰা নিৰ্বাচনী ৰেলী কৰাৰ পৰিকল্পনা কৰিছে যিখন নিৰ্বাচনী সভাত কৰ্ণাটকৰ মল্লিকাৰ্জুন খাৰ্গেৰ সমষ্টিৰ সেই সভাখনত 2.5 লাখ লোকৰ সমাগম হোৱাৰ আশা কৰিছে ভাৰতীয় জনতা পাৰ্টী এতিয়া যদি আমি পৰিসংখ্যাৰ দৃষ্টিৰে দক্ষিণৰ ৰাজ্যসমূহলৈ চাওঁ পৰিসংখ্যাৰ দৃষ্টিৰে মন কৰিব 2019 চনৰ নিৰ্বাচনত কেৰেলাৰ 20টা সমষ্টিৰ এটাও সমষ্টি বিজেপিয়ে দখল কৰিব পৰা নাছিল বিজেপি জয়ী হ'ব পৰা নাছিল এইবাৰ বিজেপিয়ে আশা কৰিছে কেৰেলাত অতি কমেও যাতে তেওঁলোকে এটাৰ পৰা দুটা সমষ্টি দখল কৰে কিন্তু কৰ্ণাটকত মই কৈছোঁৱেই কৰ্ণাটকত ফলাফল বিজেপিৰ ভাল 2019 চনত বিজেপিয়ে 25খন আসনৰ পাবলৈ সক্ষম হৈছিলে কৰ্ণাটকৰ পৰা আৰু সেই আসনে বিজেপিৰ যি আসনৰ টেলি 303 স্পৰ্শ কৰাত সহায় কৰিছিল তাৰপিছত আহোঁ তামিলনাডুলৈ তামিলনাডুত 2014 চনত কন্যাকুমাৰীৰ আসনখন বিজেপিয়ে দখল কৰিবলৈ সক্ষম হৈছিল কিন্তু 2019 চনত বিজেপিয়ে কৰ্ণাটকত কিন্তু ভাল ফলাফল দেখুৱাবলৈ সক্ষম হোৱা নাছিল এখনো আসন পোৱা নাছিল শূন্য তেওঁলোকৰ তামিলনাডুত তাৰপিছত আহোঁ অন্ধ্ৰপ্ৰদেশত 25খন আসন অন্ধ্ৰপ্ৰদেশ বিভক্ত হোৱাৰ পিছত অন্ধ্ৰপ্ৰদেশত 25খন আসন এখন গুৰুত্বপূৰ্ণ ৰাজ্য দক্ষিণ ভাৰতৰ অন্ধ্ৰপ্ৰদেশতো এখনো আসন পাবলৈ সক্ষম হোৱা নাছিল বিজেপিয়ে 2019 চনৰ নিৰ্বাচনত বিজেপিয়ে এককভাৱে অৱতীৰ্ণ হৈছিলে নিৰ্বাচনত
Horu Andhra Pradesh Rajnitik Dolor Hoite Mitrota Korisil, TDP Hoite 2018 Sonot Mitrota Bhongo Hoisil BJP, TDP or Tat Telugu Desam Party, Chandrababu Naidur He Dolto, Chandrababu Naidur He Dolto, Unosko Sian Nobo Sonopra, BJP Hoite Asile, Andy Rong Hidar Hoyasile. Into 2018 Sonot, Andhra Pradesh State Reorganization Act 2014 Not, Zihomu Potisuti Andhra Pradesh Kendroy, Dear Kotout. উল্লেখ আছে সেই প্ৰতিশ্ৰুতিবোৰ নিদিয়াৰ কাৰণে টিডিপিয়ে বিজেপিৰ মিত্ৰতা ভংগ কৰিছিল গতিকে 2019 চনত টিডিপি লগ লাগিছিল কংগ্ৰেছৰ লগত গৈ কংগ্ৰেছৰে টিডিপিৰ মিত্ৰতা হৈছিল কিন্তু টিডিপিয়ে তেলেগু দেশম পাৰ্টিয়ে 2019 চনত মাথো তিনিখন আসন পাবলৈ সক্ষম হৈছিল ইয়াৰ বিপৰীতে ওয়াইএছআৰ কংগ্ৰেছ পাৰ্টি জগনমোহন ৰেড্ডীৰ পাৰ্টি যিটো বৰ্তমান শাসক দল অন্ধ্ৰ প্ৰদেশত বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচন একেলগে হ'ব অৰ্থাৎ সমগত যি লোকসভা নিৰ্বাচন সমগ্ৰ দেশত সমান্তৰালে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব অন্ধ্ৰ প্ৰদেশত শাসক দল ওয়াইএছআৰ কংগ্ৰেছে লাভ কৰিছিলে সৰ্বাধিক আসন তেওঁলোকে 25 খনৰ 22 খন আসন পাবলৈ সক্ষম হৈছিল এটা ষ্ট্ৰং ফোর্স ওয়াইএছআৰ কংগ্ৰেছ পাৰ্টি জগনমোহন ৰেড্ডীৰ সেই পাৰ্টিটোৱে প্ৰত্যাহ্বান জনাব এইবাৰ BJP আৰু TDP কাৰণ BJP আৰু TDP একেলগ হৈছে এতিয়া হ তেলেঙ্গানা তেলেঙ্গানাত BJPয়ে আহা কৰিছে ভাল ফলাফলৰ কাৰণ 2019 চনত কৰ্ণাটকত বাদ দি তেলেঙ্গানাত BJPয়ে কিছু উন্নত ফলাফল প্ৰদৰ্শন কৰিছিল 19% তেওঁলোকৰ ভোট শেয়ার আছিল আৰু 17 খন আখনৰ 10 খন আখন পাবলৈ ক্ষমা কৰিব 4 খন আখন পাবলৈ সক্ষম হৈছিল ভাৰতীয় জনতা পাৰ্টি এইবাৰ কিন্তু 2019 জি ফলাফল হেই ফলাফলৰ পুনৰাবৃত্তি ঘটালে বিজেপিয়ে 370 আসন স্পৰ্শ কৰিব নোৱাৰিব বুলি ৰাজনৈতিক মহলত চৰ্চা চলিছে কাৰণ দক্ষিণ ভাৰতৰ আমি যদি 5খন ৰাজ্যৰ আসনৰ সংখ্যা যোগ কৰি দিওঁ এপ্ৰায় 130 খন আসন হৈ গ'ল উত্তৰ ভাৰতৰ হিন্দী বলৰ ৰাজ্যকিখনত আসন আছে 200 খন তাৰে উত্তৰ প্ৰদেশতে 80 খন উত্তৰ ভাৰতৰ সেই 200 খন আসনৰ ভিতৰত 190 খন আসন বিজেপিয়ে পাম বুলি বিজেপিয়ে পোৱাৰ আশা আছে বা বিজেপিয়ে দাবি কৰিছে 200 খন আখনৰ 190 195 খন আখন পাব ইয়াৰ সমান্তৰাল কৈ বিজেপিয়ে ভাল ফলাফল উৰিষ্যাত প্ৰদৰ্শন কৰিব লাগিব বিজেপিয়ে উৰিষ্যাত যে বিজু জনতা দলৰ সৈতে মিত্ৰতা কৰিছে পশ্চিমবংগত বিজেপিৰ প্ৰত্যাহ্বান তৃণমূল কংগ্ৰেছৰ সৈতে প্ৰত্যাহ্বান হ'ব বিজেপিৰ পশ্চিমবংগতো ভাল ফলাফল প্ৰদৰ্শন কৰিব লাগিব তুলনামূলকভাৱে 2019 নিৰ্বাচনত বিজেপিয়ে পশ্চিমবংগৰ 18 খন আখন পাইছিল ইয়াৰ বিপৰীতে টিএমসিএ 22 খন আখন পাইছিলে আৰু 2 খন আখন কংগ্ৰেছে পাইছিলে গতিকে কেৱল দক্ষিণ ভাৰতৰ 5 খন ৰাজ্যই নহয় উৰিষ্যা আৰু পশ্চিমবংগতো বিজেপিয়ে যোৱা বাৰতকৈ ভাল ফলাফল প্ৰদৰ্শন কৰিলেহে 370ৰ যি সপোন সেই সপোন পূৰণ হ'ব বুলি ৰাজনৈতিক বিশ্লেষককে দাবী কৰিছে দক্ষিণ ভাৰতত সেই কাৰণে নৰেন্দ্ৰ মোদীয়ে মাৰ্চৰ 15 তাৰিখৰ পৰা মাৰ্চৰ 20 তাৰিখলৈকে বিভিন্ন নির্বাচনী সভাত নির্বাচনী রেলিত অংশগ্রহণ করা পরিলক্ষিত হয়েছে তার সমান্তরালকৈ কেরালা তামিলনাডু বা দক্ষিণ ভারতের রাজ্যসমূহর প্রাচীন মন্দিরসমূহ দর্শন করা পরিলক্ষিত হয়েছে ভারতের প্রধানমন্ত্রী গৰাকী অনাগত সময়ত ভারতের প্রধানমন্ত্রী গৰাকীর এই পদক্ষেপে দক্ষিণ ভারতের রাজ্যসমূহ যাত্রা করার এই যে পদক্ষেপ এই পদক্ষেপে বিজেপিক কেনেদরে লাভান্বিত করে সেয়া লক্ষণীয় নির্বাচনী বন্দৰ যোগেদি দেখৰ ৰাজনৈতিক দলসমূহে হাজাৰ হাজাৰ কোটি টকা অনুদান হিচাপে পোৱাৰ সময়তে অতি প্ৰাসংগিক এটা প্ৰশ্ন হৈছে ৰাজনৈতিক দলসমূহৰ প্ৰাৰ্থীসমূহে নিৰ্বাচনত কিমান টকা খৰচ কৰিব পাৰে টকা খৰচৰ সন্দৰ্ভত নিৰ্বাচন আয়োগে নিৰ্ধাৰিত কৰি থৈছে স্পষ্ট নিৰ্দেশনা এজন প্ৰাৰ্থীয়ে অসম সদৃশ ৰাজ্য এখনত এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে 95 লাখ টকা আৰু 95 লাখতকৈ যদি অধিক ধন খৰচ কৰে বা নিৰ্বাচন আয়োগক যদি ধন খৰচ কৰাৰ হিচাপ সময়ত নিদিয়ে সেইজন প্ৰাৰ্থী নিষিদ্ধ হ'ব পাৰে 3 বছৰৰ কাৰণে এনে ধৰণৰ ঘটনা কিন্তু বিগত সময়ত পাঞ্জাৱত ঘটিছে পুনৰ খৰচৰ প্ৰসংগটো লৈ আহোঁ এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে 95 লাখ টকা কিন্তু সৰু ৰাজ্য হলে সেই প্ৰাৰ্থী গৰাকীয়ে খৰচ কৰিব পাৰিব মাত্ৰ 70ৰ পৰা 75 লাখ টকা এই টকাসমূহ তেওঁলোকে খৰচ কৰিব লাগিব নিৰ্বাচনী সভাত নিৰ্বাচনী ৰেলীত নিৰ্বাচনৰ প্ৰচাৰৰ কাৰণে যিবোৰ সামগ্ৰী প্ৰয়োজন সেইবোৰ সামগ্ৰী ক্ৰয় কৰাত বা নিৰ্বাচনৰ কাৰণে যি খৰচ হ'ব প্ৰত্যক্ষ বা পৰোক্ষ সেই খৰচ 95 লাখ টকাৰ ভিতৰতে কৰিব লাগিব
আৰু এই খৰচৰ এটা পৃথক বেংক একাউণ্ট তেওঁলোকে খুলিব লাগিব আৰু সেই বেংক একাউণ্টত তেওঁলোকৰ প্ৰতিটো খৰচ প্ৰতিফলিত হ'ব লাগিব তাৰ সমান্তৰালকৈ এজন প্ৰাৰ্থী যেতিয়া এক স্থানৰ পৰা আন স্থানলৈ যাব নিৰ্বাচনৰ প্ৰচাৰৰ কামত তেওঁৰ গাড়ীখনত 50,000 টকাতকৈ অধিক টকা থাকিব নোৱাৰিব অতি সম্প্ৰতি অসমত এটা ঘটনা ঘটিছিল ডিব্ৰুগড়ৰ প্ৰাৰ্থীজনৰ গাড়ীত 50,000তকৈ অধিক টকা পোৱা গৈছিলে ডিব্ৰুগড়ৰ বিশেষ এটা ৰাজনৈতিক দলৰ প্ৰাৰ্থীজনৰ গাড়ীত 50,000তকৈ অধিক টকা পোৱা গৈছিলে আৰু 50,000তকৈ যিহেতু অধিক টকা পোৱা গৈছিল সেই টকাসমূহ জব্দ কৰা হ'ল প্ৰশাসনে সেই টকাসমূহ জব্দ কৰিলে প্ৰাৰ্থী এজনে কিমান খৰচ কৰিছে সকলোবোৰ নিৰ্বাচন আয়োগে দৃষ্টি ৰাখে বিশেষকৈ জিলা নিৰ্বাচন আয়োগৰ মুৰব্বীগৰাকীক অৰ্থাৎ জিলা নিৰ্বাচন আয়ুক্তগৰাকীক ক্ষমতা দিয়া হয় তেওঁ যাতে প্ৰাৰ্থীসমূহে কিমান খৰচ কৰে সেইসমূহ চাই থাকে বা মনিটৰ কৰি থাকে গাড়ীৰ প্ৰসংগলৈ আহিছিলোঁ গাড়ীখনত 50,000 টকা ৰাখিব পাৰিব এগৰাকীৰ প্ৰাৰ্থীয়ে তাৰ সমান্তৰালকৈ নিৰ্বাচন সম্বন্ধীয় মাত্ৰ 10,000 টকাৰহে সামগ্ৰী গাড়ীখনত থাকিব পাৰিব ইয়াতকৈ অধিক যদি সামগ্ৰী থাকে আৰু তেওঁ যদি ধৰা পৰে সেই সামগ্ৰীসমূহ জব্দ কৰিব জিলা নিৰ্বাচন আয়ুক্তৰ কাৰ্যালয়ৰ বিষয়াসকলে তাৰকা যিবোৰ প্ৰচাৰক আছে ষ্টাৰ কেম্পেইনাৰ আছে তেওঁলোকৰ কাৰণে নিয়মটো কিছু পৃথক ষ্টাৰ কেম্পেইনাৰসকলে নিজৰ গাড়ীখনত 1,00,000 টকা লৈ যাব পাৰিব যেতিয়া তেওঁ এক স্থানৰ পৰা আন স্থানলৈ নিৰ্বাচনৰ প্ৰচাৰৰ কামত যাব বিধানসভাৰ বেলিকে আকৌ 40,00,000 টকাহে এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰিব সৰু ৰাজ্যত তাতোকৈ কম টকাহে এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে সেই যি নিয়ম নিৰ্বাচন আয়োগে সেই নিয়ম প্ৰস্তুত কৰি দিছে আৰু সেই নিয়ম প্ৰতিজন প্ৰাৰ্থীয়ে পালন কৰিব লাগিব কিন্তু দেখা পোৱা যায় আপাতদৃষ্টিত প্ৰাৰ্থীসমূহে সেই নিয়ম মানি নচলে বিভিন্ন সময়ত প্ৰাৰ্থীসমূহে তাতকৈ বহু অধিক টকা খৰচ কৰা দেখা পোৱা যায় কিন্তু নিয়ম অনুসাৰে প্ৰাৰ্থী এজনে ফলাফল ঘোষণা হোৱাৰ 30 দিনৰ ভিতৰত খৰচৰ সকলো খতিয়ান নিৰ্বাচন আয়োগক দাঙি ধৰিব লাগিব অতি সম্প্ৰতি পাঞ্জাৱত দেখা পোৱা গৈছিল পাঞ্জাৱত 7 জন সেই ধৰণৰ প্ৰাৰ্থীয়ে ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে যিসকল নিৰ্বাচনত অৱতীৰ্ণ হৈছিল তেওঁলোকে ফলাফল ঘোষণা হোৱাৰ এমাহৰ ভিতৰত খৰচৰ খতিয়ান দাঙি নধৰাৰ কাৰণে তেওঁলোকক জনপ্ৰতিনিধি আইনৰ অধীনত 3 বছৰৰ কাৰণে নিষিদ্ধ কৰা হ'ল সংবিধানৰ অনুচ্ছেদ 384 নিৰ্বাচন আয়োগক ক্ষমতা প্ৰদান কৰিছে প্ৰাৰ্থীসকলক নিয়ন্ত্ৰিত কৰিবলৈ প্ৰাৰ্থীসকলে যাতে অধিক খৰচ নকৰে প্ৰাৰ্থীসকলে যাতে যি আপাৰ লিমিট সেই আপাৰ লিমিটতে খৰচ কৰে তাৰ কাৰণে নিৰ্বাচন আয়োগে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব পাৰে সেই ক্ষমতা নিৰ্বাচন আয়োগক সংবিধানে দি থৈছে নিৰ্বাচনৰ প্ৰাৰ্থী খৰচৰ বিষয়টো বিভিন্ন সময়ত ৰাজহুৱা মঞ্চসমূহত আলোচনা হৈ আহিছে বিভিন্ন সময়ত সংসদৰ মজিয়াতো আলোচনা হৈছে 90ৰ দশকৰ আৰম্ভণিতে দীনেশ গোস্বামী কমিছন এখন গঠন কৰি দিয়া হৈছিল দীনেশ গোস্বামী আয়োগ গঠন কৰি দিয়া হৈছিল অসমৰ দীনেশ গোস্বামী তেওঁৰ নেতৃত্বত তেওঁ যেতিয়া আইনমন্ত্ৰী হৈ আছিল তেওঁৰ নেতৃত্বত এখন আয়োগ গঠন হৈছিলে আৰু সেই আয়োগৰ প্ৰতিবেদনত উল্লেখ আছিলে প্ৰাৰ্থীসমূহৰ খৰচ বহন কৰিব ৰাষ্ট্ৰই অৰ্থাৎ যি চৰকাৰীতন্ত্ৰ সেই চৰকাৰীতন্ত্ৰই প্ৰাৰ্থীসমূহৰ খৰচ বহন কৰিব লাগে এনেধৰণৰ পৰামৰ্শ আগবঢ়াইছিল কিন্তু সেয়া সময়ত কাৰ্যকৰী নহ'ল যাৰ পৰিপ্ৰেক্ষিতত প্ৰাৰ্থীসমূহে যি খৰচ কৰে সেই খৰচ তেওঁ নিজাকৈ কৰে নতুবা তেওঁক সেই খৰচ দলে দিয়ে তাৰ সমান্তৰালকৈ নিৰ্বাচনত আন আন যিবোৰ নিয়ম সেই নিয়মবোৰো মানি চলিব লাগিব বিশেষকৈ নিৰ্বাচনৰ আচৰণবিধি প্ৰতিটো মানি চলিব লাগিব আৰু যদি মানি নচলে নিৰ্বাচন আয়োগৰ ৰোষত পৰিব লাগিব প্ৰাৰ্থীগৰাকী প্ৰিয় দৰ্শক আমাৰ এই নিৰ্বাচন বিশেষ অনুষ্ঠান ৰাইজে ৰজাত আমি 3টা বিশ্লেষণ আৰু 2টা প্ৰতিবেদন আগবঢ়ালোঁ ৰাজনৈতিক বতাহ সমগ্ৰ দেশৰ লগতে অসমতো বাৰুকৈ বলিছে নিৰ্বাচনলৈ আৰু বেছিদিন নাই শাসক বিৰোধীসকলো তৎপৰ হোৱা পৰিলক্ষিত হৈছে অনাগত সময়ত পুনৰ নিৰ্বাচন সম্বন্ধীয় বাচকবনীয়া বিশ্লেষণ আৰু প্ৰতিবেদন লৈ পুনৰ আপোনালোকৰ সন্মুখলৈ আহিম আজিৰ এই বিশ্লেষণ আৰু প্ৰতিবেদন কেনে পালে জনাব আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত আৰু আপোনালোকৰ মন্তব্য আপোনালোকে মন্তব্য কৰিব পাৰে আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত আপোনালোকৰ মন্তব্য আমাৰ চেলেকা শক্তি নিৰ্বাচনৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ